নতুন দিল্লীৰ মঙলবাৰৰ দৃশ্য এয়া। এইদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহৰ সৈতে ফটোশ্বুটত ব্যস্ত হৈ পৰিছে বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী আৰু উপমুখ্যমন্ত্ৰী। ইয়াৰ মাজত আছে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। আচলতে 2019ৰ নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত কৰাৰ উদ্দেশ্যৰে বিজেপি শাসিত ৰাজ্যসমূহৰ মুখ্যমন্ত্ৰী আৰু উপমুখ্যমন্ত্ৰীৰ সৈতে প্ৰধানমন্ত্ৰী আৰু অমিত শ্বাহ আলোচনাত মিলিত হৈছিল মঙলবাৰে। এই দিনটোত কেতবোৰ ৰণকৌশল প্ৰস্তুত কৰা হয়। ৰণকৌশলৰ বিতং তথ্য বিজেপি নেতৃত্বই সংবাদ মাধ্যমৰ আগত সদৰি কৰা নাই। 2019ত বিজেপি শাসিত ৰাজ্যসমূহৰ পৰা কেনেদৰে অধিক বিজেপি সাংসদক বিজয়ী কৰি নিব পৰা যায় তাৰেই ৰণকৌশল প্ৰস্তুত হৈছিল এইখন বৈঠকত। দিল্লীত মোদী অমিত শ্বাহৰ বৈঠকৰ সময়তে গুৱাহাটীত ৰাজনৈতিক তৎপৰতা। সোমবাৰে নিশা হিমন্ত বিশ্বৰ বাসগৃহত তিনি অগপমন্ত্ৰী অতুল বৰাৰ নেতৃত্বত হিমন্তৰে অগপনেতাৰ বৈঠক। কলিয়াবৰ লোকসভা সমষ্টিৰ আসনত্বই আলোচনা। সোমবাৰে নিশা অতি সংগোপনে হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহত উপস্থিত হয় অতুল বৰা, কেশৱ মহন্ত আৰু ফণীভূষণ চৌধুৰী। এই তিনিজন নেতাৰ সৈতে গোপন আলোচনাত মিলিত হয় হিমন্ত বিশ্ব শৰ্মা। কিন্তু প্ৰশ্ন হয়, কেনেধৰণৰ আলোচনা হৈছিল এই বৈঠকত? আপোনালোকক এইবিলাক আৰে কোনোবা এজন মন্ত্ৰীৰ ঘৰত, সতীৰ্থৰ ঘৰত বহাটোত কি অসুবিধা আছে? আমি বহিছোঁ, আলোচনা কৰিছোঁ, সময়ে সময়ে আমি এনেকৈ বহোঁ। নাই নাই, আমি এইবিলাক কিছুমান কথা পাইছোঁ, পাতিছোঁ, ৰাজ্যখনৰ বৰ্তমান পৰিস্থিতি, ৰাজ্যখনৰ সমস্যা, যিহেতু ইয়াত বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰ আছে, গতিকে মিত্ৰজোঁটৰ মাজত সু সমন্বয় যাতে অটুট থাকে, কাৰণ কিছুমান ডিফাৰেঞ্চো আছে, ডিফাৰেঞ্চ অফ অপিনিয়ন ইছ্যুবিলাকৰ ক্ষেত্ৰত, তাৰ মাজতে আমি এক হৈছিলোঁ যোৱা বিধানসভা নিৰ্বাচনত, যাতে কংগ্ৰেছৰ অপশাসনৰ ৰূপ পেলাব পৰা যায়। তথাপি আমি দলৰ তৰফৰ পৰা আমি স্থিতিত অকণো আঁতৰি স্থিতি নগৈ নিজৰ স্থিতিৰ পৰা, নিজৰ ইছ্যুবিলাকৰ ক্ষেত্ৰত আমাৰ যিটো স্থিতি, তাৰ পৰা আমি কোনো কাৰণতে যোৱা সময়ছোৱাত আঁতৰি যোৱা নাই। আৰু তাত অতুল বৰাই ৰাজনৈতিক আলোচনাৰ কথা অস্বীকাৰ কৰিছে, সমষ্টিৰ উন্নয়নৰ কথা কৈছে, কিন্তু কোনে বিশ্বাস কৰিব? মাজনিশা সমষ্টিৰ উন্নয়নৰ কথা পাতিবলৈ অগপৰ তিনিজনকৈ শীৰ্ষস্থানীয় নেতা হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহলৈ যোৱাটো বিশ্বাসযোগ্য হয়নে? প্ৰকৃততে ৰাজনৈতিক কথা বতৰা হৈছিল হিমন্ত বিশ্ব শৰ্মা আৰু অগপ নেতৃত্বৰ। 2019ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কিদৰে অগপৰে অসমক আসন বুজাবুজি কৰিব পৰা যায় তাক লৈ আলোচনা হৈছিল হিমন্ত বিশ্ব শৰ্মা আৰু অগপ নেতৃত্বৰ। 2019ৰ নিৰ্বাচনক যথেষ্ট ছিৰিয়াছলি লৈছে হিমন্ত বিশ্ব শৰ্মা। ইতিমধ্যে অমিত শ্বাহৰ ফালৰ পৰা হিমন্ত বিশ্ব শৰ্মাক দায়িত্ব দিয়া হৈছে যাতে অধিক আসন অসম গণ পৰিষদ, বিজেপি আৰু BPFৰ মিত্ৰগোটে লাভ কৰে। বিগত নিৰ্বাচনত বিজেপিয়ে যিমানকেইখন আসন লাভ কৰিছিল তাতকৈ অধিক আসন যাতে এইবাৰ মিত্ৰগোটে লাভ কৰে তাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিবলৈ হিমন্ত বিশ্ব শৰ্মাক নিৰ্দেশ দিয়া হৈছে। বিগত লোকসভা নিৰ্বাচনত অগপয়ে এখনো আসন পোৱা নাছিল, কিন্তু এইবাৰ অগপয়ে টাৰ্গেট হিচাপে লৈছে কলিয়াবৰ লোকসভা সমষ্টি। আচলতে কলিয়াবৰ আসনখন লাভ কৰিবলৈ হিমন্ত বিশ্ব শৰ্মা তৎপৰ হৈ পৰিছে। তৰুণ গগৈৰ পিছত তেওঁৰ পুত্ৰ গৌৰৱ গগৈক একাকাই দিবলৈ ৰাজনীতি প্ৰস্তুত কৰিছে হিমন্ত বিশ্ব শৰ্মাই। কলিয়াবৰত গৌৰৱ গগৈ বিজয় হয় হিন্দুৰ লগতে মুছলমান ভোট লাভ কৰি। বিজেপি নিশ্চিত কলিয়াবৰত বিজেপি প্ৰাৰ্থী থিয় হ'লেও মুছলমানৰ ভোট নাপাব, সেয়েহে কলিয়াবৰ আসনখনত অগপ প্ৰাৰ্থী উঠাটো বিচাৰিছে বিজেপিয়ে। বিগত নিৰ্বাচনত দেখা গৈছিল গৌৰৱ গগৈৰ বিৰুদ্ধে বিজেপিয়ে মৃণাল শইকীয়াক প্ৰাৰ্থী হিচাপে থিয় কৰাইছিল, যদিও গৌৰৱ গগৈৰ লগত আচলতে টক্কৰ দিব পৰা নাছিল মৃণাল শইকীয়াই, কিয়নো গৌৰৱ গগৈৰ লগত কলিয়াবৰ লোকসভা সমষ্টিৰ অধীনস্থ সংখ্যালঘুৰ সংখ্যাগরিষ্ঠতা থাকা বিধানসভা সমষ্টিসমূহ অধিক ভোট লাভ করে গৌরবে, সেয়ে সংখ্যালঘুর ভোট যাতে এইবার গৌরবে নাপায় তারপরে রণকৌশল প্রস্তুত করছে হিমন্ত বিশ্ব শর্মা। হিমন্ত বিশ্ব শর্মায় ভালকৈ জানে কলিয়াবৰৰ পৰা অগপ প্ৰাৰ্থী থিয় হলে হিন্দু ভোটৰ লগতে একাংশ মুসলমান ভোটও পাব, যি ভোটৰ পৰিমাণ বিজেপিতকৈ অধিক হব বুলি ধাৰণা কৰিছে হিমন্ত বিশ্ব শর্মায়। এইখিনি সময়তে সমগ্র দৃশ্যপটত সোমাই পৰিছে বদরুদ্দিন আজমলৰ নাম। বিজেপিয়ে বিচাৰিছে
কলিয়াবৰ লোকসভা সমষ্টিত আজমলে এজন শক্তিশালী প্ৰাৰ্থী থিয় কৰা। বিজেপি নিশ্চিত কলিয়াবৰৰ পৰা আজমলৰ AIDF পাৰ্টি বিজয়ী হ'ব নোৱাৰে, কিন্তু AIDF গৌৰৱ গগৈ ভোট কৰ্তন কৰিব পাৰিব বুলি ধাৰণা কৰিছে বিজেপিয়ে। শেষ মুহূৰ্তত কলিয়াবৰক খেল খেলিব পাৰে আজমলে, আজমলে থিয় কৰাই দিব মুছলমান পাৰ্টি, গৌৰৱ গগৈ মুছলমান ভোট বিভাজন কৰিব আজমলে, হিমন্তই কলিয়াবৰক আন এজন শক্তিশালী মুছলমান পাৰ্টিত থিয় হোৱাটো বিচাৰিছে। প্ৰাপ্ত তথ্যমতে এই সমগ্ৰ বিষয় লৈ অগপ নেতৃত্বৰে ঘনে ঘনে বৈঠক হৈছে হিমন্ত বিশ্ব শৰ্মাৰ। উল্লেখযোগ্য যে বিগত সময়ছোৱাত অগপ বিজেপিৰ মিত্ৰতাত অন্যতম গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। বিজেপি নিশ্চিত ৰণকৌশল সঠিক হলে কলিয়াবৰ অগপয় লাভ কৰাৰ সম্ভাৱনা। কলিয়াবৰৰ অধীনস্থ বোকাঘাট আৰু কলিয়াবৰ বিধানসভা অগপৰ দখলত। কলিয়াবৰত অগপয় শক্তিশালী পাৰ্টী থিয় কৰাটো বিচাৰিছে বিজেপিয়ে, কিন্তু কলিয়াবৰৰ পৰা অগপয় কাক থিয় কৰাব সেয়া কিন্তু এতিয়াও নিশ্চিত হোৱা নাই। ইয়াক লৈ আলোচনা চলি আছে অগপ আৰু বিজেপিৰ মাজত। ব্যুৰো ৰিপোৰ্ট, DY365।